Hello everyone, welcome back to my YouTube channel. My YouTube channel and today I am going to talk to you about how to make a video. So, today I am going to talk to you about how to make a video. I am going to talk to you about কারণ সবরে তুলা হয়ে গল আমারে দেরি হল কারণ ঘর গৈছিল গুয়াহাটিত মাহাতৰ ঘৰত তাতে দুদিন থাকিলো আৰু কিবা কিবি ব্যস্ত হাজবেণ্ডৰ কিবা কিবি কামৰ ব্যস্তৰ কাৰণে বেহাৰ তুলিব মানে সময় মিলা নাছিল সো আজি আহিলো দুটাই ৰাতিপুৱাই কালে উঠি ৰুটি ভাজি খাই লৈ চাহ পানী খাই লৈ দুটাই আহিছো কৰি আছো ডেৰ ঘণ্টা হল কৰা প্ৰায় ভাগ তোলা হৈ গ'ল এইবিলাক তুলি থৈ দিছোঁ আৰু মই লাইফত প্ৰথমবাৰ বেহাৰ তুলিব আহিছোঁ এক্সপিৰিয়েঞ্চ ভাল লাগিছে কিন্তু হাতবিলাক একদম কাটা কাটি যে নহওক গাইজ তুলি আছোঁ হাজবেণ্ডৰ তুলি আছে ভাবিলোঁ আপোনালোকক দিনটো অকণমান শ্বেয়াৰ কৰোঁ চ' বেহাৰবিলাক ভালেই হৈছে এইবিলাক একদম মজা পূৰা হাজবেণ্ডে একদম তুলি আছে আৰু হাজবেণ্ডৰ কাম আছে পেণ্ডেলৰ সেইকাৰণে সোনকালে যাব আৰু অলপ সময় কৰি কিনি যাম কালি পিছবেলালৈকে আৰু খাই লৈ ভাত পানী খাই লৈ আৰু আহিম যিহেতু ভোকো লাগে আৰু ৰ'দটো বাৰু আৰু আজি বেছি কাঢ়া নহয় কিন্তু মানে একদম পথাৰত যিহেতু গছ গছ ইমান নাই সেইকাৰণে একদম গৰম পৰিছে গৰম লাগিছে একদম আৰু পথাৰত মানুহ আজি বহুত কম আছে কোনোবা যিবিলাকে তোলা নাই সেইবিলাকে তুলিছে আৰু প্ৰায়ভাগৰ তোলা হৈয়ে গ'ল এইবিলাক তুলি কিনে এনেকুৱা মেলি দিছে আৰু আমাৰো হৈ যাব লাহে লাহেকৈ আমি দুয়োটাই কৰি আছোঁ চ' চাৰি মিনিট আগলৈকে অকণমান আপোনালোকক দিনটো শ্বেয়াৰ কৰিবলৈ ভাবিলোঁ সেইবোৰ বুজি লৈছোঁ চ' চাই থাকিব ভিডিঅ'টো আগলৈকে দিনটো অকণ অকণ আপোনালোকক দেখাব চেষ্টা কৰিম চাই থাকিব বাই বাই এই লাঠি দিছে সীমাটো কৈছো দেখোন গৰম বুলি ইমান গৰম ময়ে চাওঁ দে অলপ অলপ খাই আছো কাটি লৈছি চ' গাই চাধা আদি কৰিলো এতিয়া যাওঁ কি ঘৰলৈ যাওঁ ভাত চাত বনাওঁ খাই লৈ গা পা ধুওঁ তাৰপাছত পিছবেলা যদি হাজবেণ্ডে সোনকালে আহে পেণ্ডেলৰ পৰা তেতিয়া আহিম পেণ্ডেলৰ কাম আছে বোলে চাব যাব কাম কৰাবিলাক নহ'লে গৰবৰি হৈ যায় নহয় নগ'লে তাতে যাব চ' মই ঘৰত যাওঁ এইবিলাক তোলা হ'লে চবৰে আৰু গধূলি শাক চাক অলপ লৈ যাব লাগিব শাক হৈছে বহুত চ' যাওঁ গা পা ধুওঁ ফ্ৰেছ হৈ ভাত পানী বনাওঁ আৰু মা আছে ঘৰত
হাজবেন্ডে যাব কামত শুয়ে যাও সো গাইস ঘর আহি পালো ঘর আহি চাহ বনাব ওলাইছো এতিয়া আই বসে দোকানত হাজবেন্ডে কৈছে অলপমান ওলাই গৈছে পেণ্ডেলত যাব যেহেতু এতিয়া কলেকে চাহ খাব বোলে তো গতিকে চাহ লোকেল গাখীৰ আহি পালে আৰু এতিয়া বনাব ওলাইছো চাহ চাহ বনাই ফ্ৰেছ শ্ৰেছ হৈ আজি ভাত বনাম আৰু আজি ভাত কিবা এটা বেলেগ বনাম চ' আপোনাক দেখাম আজি খামক বনাম বুলি ভাবিছোঁ মায়ে চাফা চাফা কৰি থৈ দিছে যোৱাকালি ৰাখিছিলে বোলে মায়ে চ' সেইকাৰণে আজি খামক বনাম কিহেৰে বনাম আপোনালোকক দেখাম ইয়াতে মই বিয়া হোৱাৰ পাছত খামক খোৱা মানে দুবাৰ হ'ব আজি দি দুবাৰ আজি খালে চ' যি কি নহওক কেনেকুৱা বনাওঁ মই দেখাম এতিয়া বৰ্তমান চাহ বনাই লওঁ মইতো চাহ নাখাওঁ পাৰোঁ মই গাখীৰ খাম মা আৰু হাজবেণ্ডৰ কাৰণে গাখীৰ চাহ বনাম চ' চাই থাকিব আহিলোঁ তাৰে পৰাই গা চাহ অলপমান সুজুলি উঠে সোজাই সোজাই মানে যিহেতু ধূলি বালি আৰু কিবা কিবি ন গাবিলাক সোজাই গা পা ধুই ফ্ৰেছ হৈ লওঁ আৰু এতিয়া তাৰপাছত সেয়াই আৰু গাইছ মই জীৱনত ফাৰ্ষ্ট টাইম বেহাৰ তুলিব আহিছোঁ এক্সপিৰিয়েঞ্চ ভালেই হাজবেণ্ডে শিকাই দিছে ঘৰৰ কাম যিহেতু সকলোৱে মিলিজুলি কৰিব লাগিব ন ঘৰৰ মানুহ যদি নকৰে কোনে কৰিব আৰু যিহেতু আমাৰ পৰিয়ালটো সৰু পৰিয়াল মা মই আৰু মোৰ হাজবেণ্ড সেইকাৰণে মাটো যাব নোৱাৰে বাৰু দূৰ পথাৰত সেইকাৰণে হাজবেণ্ড আৰু মই আৰু মানুহ লগোৱা নাই মানুহবোৰ ইমান বিচাৰি থাকোঁতে মানে যায় মানুহ মানে পুতুককৈ নাপায় সেইকাৰণে আৰু হাজবেণ্ড আৰু ময়ে যিমানখিনি পাৰোঁ অলপ অলপকৈ দুজনে কৰি যাম আৰু মিলিজুলি চ' সেয়াই আৰু চাই থাকিবা গাইছ ফ্ৰেছ শ্ৰেছ হৈ গ'লোঁ আৰু এতিয়াৰ পৰা পাকঘৰৰ কামত লাগি গৈছোঁ কাৰণ দেৰি হৈছে জলদি জলদি দেৰি হৈছে জলদি জলদি খাব লাগে আৰু কাম খতম কৰিব লাগে চ' তেতিয়া মই কৈছিলোঁ যে আজি শামুক বনাম বুলি চ' এতিয়া মই শামুকটো ট্ৰাই কৰি আছোঁ শামুকেদি অমিতা খাৰ বনাম চ' শামুকেদি অমিতা খাৰ বনাম আজি মায়ে মানে শামুক চামুক গোটেই মানে বাচি মানে পুৰি পাখলি একদম ৰেডি কৰি থৈ দিছে তাৰপিছত অমিতা চমিতা চব মানে কাটি চব মচলা চচলা চব বটি লৈছোঁ তাৰপিছত অমিতা মানে কি কয় শামুকটো এতিয়া ফ্ৰাই হৈ গ'ল বৰ্তমান মই আধা আধি কৰিলোঁ এতিয়াহে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ সেইকাৰণে মানে ভাবিলোঁ অলপ অলপ দেখাই দিওঁ আপোনালোকক আৰু এইফালে মই ভাজি আছোঁ কলৰ ডিল ভাজিছোঁ এয়া প্ৰায়ভাগ হৈ গ'ল আৰু কলৰ ডিলটো বনাব কৰিব পৰা হৈছে মই গেছটো একদম ল' ফ্লেমত বনাই মানে দি কিনি বনাই আছোঁ আৰু আৰু হৈ গ'ল আৰু কলডিলটো হ'ল ভাতটো লাষ্টত বহাম শামুকটো এতিয়া মই ইয়াতে অমিতা দি দিম আৰু পিঁয়াজ নহৰু আদা জলকীয়া আৰু খাৰ দি দিম চ' বহুত টেষ্টি লাগিব গাইছ আৰু আপোনালোকে কোনে কোনে শামুক খাই জনাব ভাল পায় চ' বহুতে ভাল নাপায় বাৰু এইটো নিজৰ নিজৰ কথা কোনে ভাল পায় নাপায় চ' এতিয়া মই ইয়াতে অমিতা আৰু খাৰ চাৰখিনি দিলোঁ তাৰপাছত আপোনালোকক দেখাই আছোঁ প্ৰথমতে মই শামুকখিনি ফ্ৰাই কৰি ল'লোঁ ভালদৰে তেল দি কিনি তেল নিমখ দি কিনি তাৰপাছত এতিয়া মই অমিতাখিনি দি দিছোঁ গৰম পানী কৰিছোঁ শ্লাইটলি অকণমান পানী দিম তাৰপাছত খাৰ দিম তাৰপাছত আদা নহৰু আৰু জলকীয়াৰ মানে গুড়িখিনি মানে কি গুড়া যিখিনি কৰিছোঁ সেইখিনি দি দিম আৰু বেলেগ মচলা একো নিদিওঁ এনেকুৱাই বনাই খাম সোনকালকৈ আৰু এতিয়া মই পানী অকণমান দিওঁ তাৰপাছত বাকীখিনি প্ৰচেছখিনি কৰোঁ আৰু ভালদৰে আপোনালোকক গোটেইখিনি দেখাব পৰা নাই কাৰণ যিহেতু বনাব লগা হৈছে আৰু কেমেৰা কৰি থাকিব লগা হৈছে অলপ অলপ দেখাম আৰু আপোনালোকক চাই থাকিব আৰু শামুকটোতো যিসকলে খায় সিহঁতে গম পায়েই যে শামুকটো লগে লগে আনি বনাই খোৱা বস্তু নহয় এইটোত মানে বহুতখিনি কষ্টও আছে বহুত চাফা কৰিব লাগে ভালদৰে ধুব লাগে এনেই আৰু আনি লগে লগে খোৱা বস্তুটো এইটো একেবাৰে নহয় কালি নে পৰহি মায়ে ৰাখিছে তিয়াই থৈ দিছে আজি ৰাতিপুৱা মায়ে চাফা কৰিছে ভালদৰে ধুইছে শিলত তাৰপাছতহে মানে এইটো বনোৱা হয় আৰু মই আগতে বিয়া নোহোৱাৰ আগতে মই শামুক একেবাৰে বনোৱা নাছিলোঁ আৰু গুৱাহাটীত ইমান খোৱা নাছিলোঁ গাঁৱে চাই গ'লে মামাহঁতৰ ঘৰত গ'লে খোৱা আছিলোঁ আৰু মানে আমাৰ ফালে ইমান পোৱাও নাযায় বিচাৰিব লাগে আৰু কিন্তু আমাৰ ইয়াতে য'ত মই বিয়া হৈছোঁ তাতে বেপাৰী আহে তাৰে পৰা মায়ে ৰাখে আৰু এতিয়া মই ইয়াতে গৰম পানীখিনি দি দিলোঁ আৰু অমিতাখিনি দি দিছোঁ এতিয়া পানীখিনি বাৰু গৰমেই আছে এতিয়া অলপ ভালদৰে পানীখিনি উতল আহিলে মই ইয়াতে খাৰ দি দিম আৰু অমিতা খাৰ খাই পোৱা নাই এবাৰ বনাইছিলোঁ মাহৰ দাইলে মাহৰ দালিৰে
হামক বহুত বেছি টেষ্টি লাগিছিলে আজি বাৰু চাওঁ কেনেকুৱা লাগে অ' চ' ইয়াতে মই এতিয়া খাৰটো দি দিওঁ হেল্ল' এভৰি ওৱান গুড মৰ্ণিং সকলোকে আৰু আজি হৈছে নেক্সট ডে কালি মানে পিছবেলা অহা নহ'ল হাজবেণ্ডে আমাৰ পৰা দেৰিকৈ আহি পেলাই তাৰপাছত আজি আকৌ ৰাতিপুৱা খাই লৈ আকৌ আহিছোঁ বেহাৰ তুলিবৰ কাৰণে আজি ৰ'দটো কম হাজবেণ্ডে লাগি গ'ল ষ্টাৰ্ট হৈ গ'ল কাৰণ কমপ্লিট কৰিব লাগিব আমি দুজনে যিহেতু মানুহ বেছি নহয় সেইকাৰণে পটাপট কৰোঁ চাওঁ কিমান হয় তো গতিকে চাই থাকিব ভিডিঅ'টো আগলৈকে হেল্ল' এভৰিৱান পথাৰৰ পৰা আহিলোঁ পথাৰৰ পৰা আহি ফ্ৰেছ চ্ৰেছ হ'লোঁ আমাৰ বেহা তোলা কমপ্লিট হৈ গ'ল এতিয়া এসপ্তাহমান থাকিব দিম কেইদিনমান থাকি কিনি যেতিয়া পূৰা শুকাই যাব তেতিয়া মাৰ মাৰিব পাৰিম চ' হৈ গ'ল কমপ্লিট কিবাকে আৰু আজি বতৰ একেবাৰে বেয়া মানে একদম বতাহ মাৰি আছে আৰু ইমান ধূলি পথাৰৰ চ' আহিলোঁ ফ্ৰেছ হ'লোঁ গা পা ধুলোঁ একদম মায়ে ভাত বনাই থৈ দিছিলে একদম বঢ়িয়াকৈ ভাত পানী খাই লৈ এতিয়া আপোনালোকক আগত আহিছোঁ যি কি নহওক আৰু ঘৰৰ পৰা অহাৰ পাছত কাপোৰ চাপোৰবোৰ একদম এনেকৈ দাম হৈ আছে একদম ধুব লাগিব কাপোৰবিলাক আৰু ইমান ধূলি হৈছে নহয় গাইছ একেবাৰে মানে ঘৰ একদম ধূলি গৈছে একেবাৰে ধূলি হৈ গৈছে বাৰাণ্ডাটো আৰু একেবাৰে কাপোৰ চাপোৰবোৰ কালি একদম ধুম আৰু একেবাৰে যিহেতু ঘৰৰ পৰা আহি কিনি পথাৰত মানে বেহা তুলিবৰ কাৰণে মানে তাতে গুচি গ'লোঁ কাপোৰ কানি মানে ধুৱাই হোৱাই নাই ঘৰৰ পৰা আহি এতিয়া কালি একদম চাফ চিকুণ কৰিম আৰু যি কি নহওক গাইছ অকণমান কালিৰ ভিডিঅ' আৰু আজিৰ ভিডিঅ' মিলাই আপোনালোকক অকণমান দিনকেইটা শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে চ' গাইছ যদি চেনেলটোত আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু মই তামোল খাই আছোঁ ভাত খাই কিনি চ' গাইছ আকৌ লগ পাম অন্য নতুন ভিডিঅ'লৈ আজিলৈ আহিছোঁ বাই বাই